আজি পর্যটকৰ বাবে মুকলি হ'ব কাজিৰঙা আৰু উৰাং ৰাষ্ট্ৰীয় উদ্যান 2024-25 পৰ্যটন বৰ্ষৰ বাবে কেইবাগৰাকী মন্ত্ৰীৰ উপস্থিতিত মুকলি হ'ব কাজিৰঙা দেশী বিদেশী পৰ্যটকক আদৰিবলৈ সাজু কাজিৰঙা পূৰ্বতকৈ অধিক পৰ্যটকৰ আগমন হ'ব বুলি আশাবাদী উদ্যান কৰ্তৃপক্ষ আজি জম্মু কাশ্মীৰ বিধানসভাৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ পুৱা 7 বজাৰ পৰা 7খন জিলাৰ 40টা সমষ্টিত চলিছে ভোটগ্ৰহণ প্ৰক্ৰিয়া কাশ্মীৰ উপত্যকাৰ 3খন জিলা কুপৱাৰা বাৰামুল্লা আৰু বান্দিপুৰা আৰু জম্মু অঞ্চলৰ জম্মু উধামপুৰ কাঠুৱা আৰু চাম্বা জিলাৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ ধাৰাষাৰ বিমান আক্ৰমণৰ পাছত এইবাৰ লেবাননত ইজৰাইলৰ স্থল অভিযান লেবাননৰ দক্ষিণ সীমান্তৰে ইজৰাইলৰ বৃহৎ সেনাবাহিনীৰ প্ৰৱেশ হিজবুল্লাহ মুৰব্বী হাছান নাছৰুল্লাহ হত্যাৰ পাছতে লেবাননৰ ভূমিত ইজৰাইলৰ আক্ৰমণ সীমান্ত অঞ্চলত ইজৰাইল ডিফেন্স ফৰ্চৰ ভয়ংকৰ আক্ৰমণ মারপিট করে হলে বেদখলকারীক উচ্ছেদ চলোয়া হব বঙ্গাইগাঁওত এই হুঙ্কার সাংসদ ফণীভূষণ চৌধুরীর বঙ্গাইগাঁওর খুড়াগাঁওত সরকারি ভূমিত প্রশাসনে চলোয়া উচ্ছেদ অভিযানত একাংশই বাধা প্রদান করার পিছতে উচ্ছেদস্থলীত উপস্থিত হয়ে হুঙ্কার সাংসদগৰাকী প্রবঞ্চক আর টি আই কর্মী দুলাল বরার মহানগরী ঘরত আরক্ষীর অভিযান দুলালর রুক্মিণী গাঁওয়ার ঘরত কেবা ঘণ্টা ধরে চলিল আরক্ষীর তালাশি অভিযান সোনারীর পঞ্চায়েত সভাপতি দেবজিৎ হাজরিকার আত্মহননের গোচরত অভিযুক্ত দুলাল বরা ঘটনাত আরক্ষীয়ে গ্রেপ্তার করেছিল 3 অভিযুক্তক বন্যহস্তীর আক্রমণত একেলগে করুণ মৃত্যুর দম্পতির তামুলপুরের ইকরা বিলত সংঘটিত হয়েছে শোকাবহ ঘটনা তামুলর বাড়ির কাম করে থাকা অবস্থাত বন্যহস্তী আক্রমণ করে স্বামী স্ত্রীহালক সোনাপুরের কচুতলির উচ্ছেদত উচ্চতম ন্যায়ালয়ের স্থগিতাদেশ রাজ্য সরকারলৈ জাননী সর্বোচ্চ ন্যায়ালয়ের 3 সপ্তাহত সরকারে স্পষ্ট করব লাগিব স্থিতি ফারুক আহমেদ নামৰ এজনে উচ্চতম ন্যায়ালয়ত তৰিছিল গোচর বাংলাদেশৰ বিৰুদ্ধে দ্বিতীয় টেষ্টত ইটোৰ পিছত সিটো অভিলেখ ভাৰতৰ কানপুৰত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় টেষ্ট ক্ৰিকেটত দ্ৰুততম 100 ৰাণ সংগ্ৰহ ভাৰতৰ বৰষুণৰ বিধি পথালিৰ মাজতে মাত্ৰ 10 অভাৰ এটা বলতে ভাৰতে সংগ্ৰহ কৰে 100 ৰাণ হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম